হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু একজাম ক্ৰেকাৰ চ' আজি আমি ডিছকাছ কৰিম আমাৰ নেক্সট ফাইভ হাণ্ড্ৰেড এম চি কিউ ছিৰিজৰ কুৱেশ্যনছকেইটা কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱানৰ পৰা আমি ডিচকাছ কৰিম আজি যিমানখিনি হয় আমি পাৰিলে ডিচকাছ কৰিম আপোনালোকে চাই থাকিব সদায় আছাম থিয়েটৰ আজি অলপ দেৰি হ'ল একচুৱেলি দেৰি হোৱাৰ কাৰণে মই গ্ৰুপতো আপোনালোকক হয়তো জনাইছিলোঁ দেৰি হ'ব বুলি চ' আজি আমি ডিচকাছ কৰিম নেচনেল এনথেম চৰি নেশ্যনেল চিম্বলসমূহৰ বিষয়ে আমি ডিচকাছ কৰিম অ'কে যোনটো এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় ইয়াৰ পৰা সৰু সৰু কিছুমান কুৱেশ্যনছ আহিব পাৰে যদি আপোনালোকে মোৰ ভইচটো শুনি আছে সকলোৱে তেতিয়াহ'লে এটা কমেণ্টছ কৰি দিব যদি ভালকে শুনি আছে আৰু যদি শুনা নাই বা কিবা প্ৰব্লেম হৈছে তেতিয়াহ'লে আপোনালোকে এটা কমেণ্ট কৰিব অ'কে হেল্ল' এভৰি ওৱান চ' কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান হোৱেন ৱাজ দ্য নেশ্যনেল ফ্লেগ এডপ্টেড নেশ্যনেল ফ্লেগ কেতিয়া এডপ্ট কৰা হৈছিলে বহুত সহজ প্ৰশ্ন বাইছ জানুৱাৰী নাইনটিন ফ'ৰ্টি চেভেন টুৱেণ্টি ফ'ৰ জানুৱাৰী নাইনটিন ফিফটি টুৱেণ্টি ছিক্স জানুৱাৰী নাইনটিন ফিফটি এণ্ড মাৰ্চ টুৱেণ্টি টু নাইনটিন ফিফটি চেভেন য়েছ নেশ্যনেল ফ্লেগখন আমাৰ কেতিয়া এডপ্ট কৰা হৈছিলে ডেট ইজ অপশ্যন এ ইয়াৰ শুদ্ধ হ'ব জুলাই টুৱেণ্টি টু নাইনটিন ফৰ্টি চেভেনত এডপ্ট কৰা হৈছিলে চ' আৰু নেশ্যনেল ফ্লেগ ৱাজ ফাৰ্ষ্ট হোষ্টেড ইন গ্ৰীণ পাৰ্ক অফ কলকাতা ছেভেন আগষ্ট নাইনটিন হাণ্ড্ৰেড জিৰ' ছিক্স অ'কে প্ৰথমতে নেশ্যনেল ফ্লেগখন হোষ্ট কৰিছিলে কলকাতাৰ গ্ৰীণ পাৰ্কত সাত আগষ্ট ঊনৈছশ ছয় চনত কাৰ দ্বাৰা সুৰেন্দ্ৰ নাথ বেনাৰ্জীৰ দ্বাৰা কৰিছিলে এণ্ড ইন নাইনটিন জিৰ' ছেভেন মাডাম মাডাম ভিক্ষাজী ৰাজম কামা অৰিজিনেলী মৈত the design of the flag was unfurled for the first time at stuttgart, germany, okay, for second international socialist congress held in august 22, 1907, and finally it was adopted by the constituent assembly of india, uh, 22nd july, 1947. okay, next question to Ami Zhao. question number 32. when was the state emblem মখন হৈছিলে জানুৱাৰী টুৱেণ্টি হাণ্ড্ৰেড ফিফটিত বিশেষকৈ এইটো এডপ্ট কৰা হৈছিলে ৰাইট নেক্সট চাওঁ আমি আমাৰ ষ্টেট এম্ব কোনটোৰ কথা কৈছে অশোকান পিলাৰ অশোক চক্ৰ ক'ত আছে চাৰনাথ নিয়াৰ দা বাৰানসীন দা ষ্টেণ্ডিং চাৰিটা লায়ন এইটো চিগনিফাই কৰা থাকে আৰু ইয়াত থাকে এটা হাতী এলিফেণ্ট হৰ্চ এণ্ড বাল এণ্ড এ লায়ন ছেপাৰেটেড বাই দ্য ইণ্টাৰভিনিং হুইলছ অভাৰে বেল চেপ ল ধৰ্মচক্ৰ

কি হ'ব আমাৰ নেচনেল এনথেম আমাৰ জাতীয় সংগীত সেইটো এডপ্ট কৰা হৈছিলে জানুৱাৰী টুৱেণ্টি ফ'ৰ নাই হাণ্ড্ৰেড ফিফটি ফিফটিত এইটো নেচনেল এনথেম এডপ্ট কৰা হৈছিলে চ' আমাৰ যোনটো চং জনগণৰ মন ইট ৱাজ কম্পাছ কম্পজ বাই ৰবীন্দ্ৰনাথ টেগৰ ইজ দ্য নেচনেল এনথম অফ ইণ্ডিয়া এণ্ড দিছ ছং ৱাজ ফাৰ্ষ্ট চাং ইন দ্য কলকাতা চেচন অফ আই এন চি ভেৰি ইম্পৰটেণ্ট চ' এই গান এই যোনটো সংগীত হয় জনগণৰ মনোৰঞ্জন আয়কৰ জয়হে এই গানটো প্ৰথমতে জাতীয় সংগীতটো বিশেষকৈ গোৱা হৈছিলে কলকাতা চেচন নেশ্যনেল এনথম কলকাতা চেচনত গোৱা গৈ গোৱা হৈছিলে আই এন চি কেতিয়া ডিচেম্বৰ মাহৰ টুৱেণ্টি ছেভেনত নাইনটিন হাণ্ড্ৰেড ইলেভেনত এইটো গোৱা হৈছিলে এণ্ড ইট ৱাজ এডপ্টেড বাই দ্য কনষ্টিটুৱেণ্ট এচেম্বলি অফ ইণ্ডিয়া অন জুলাই টুৱেণ্টি ফ'ৰ নাইণ্টিন ফিফটি প্ৰথমবাৰ গোৱা গৈছিলে ঊনৈশশ এঘাৰ চনত তাৰ পাছত এডপ্ট কৰিলে নেচনেল এনথেম হিচাপে কম্প'জ কৰিছিলে শ্ৰী অৰিবিন্দ ঘোষ বংকিম চন্দ্ৰ চেটাৰ্জী ৰবীন্দ্ৰনাথ টেগৰ সত্যজিত ৰে চ' আমাৰ বন্দে মাতৰম কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ উত্তৰটো য়েছ দেজ বংকিম চন্দ্ৰ চেটাৰ্জী ৰাইট এইটো সকলোৱে জানে সহজ হয় চ' বংকিম চন্দ্ৰ চেটাৰ্জীয়ে বন্দে মাতৰম সংগীতো তেওঁ লিখিছিলে আৰু এখন বেংগলী নভেল এই বেংগলী নভেল খনৰ নাম হৈছে আনন্দ মঠ এই আনন্দ মঠত প্ৰথমবাৰৰ কাৰণে এই গীতটো তেওঁ লিখিছিলে লেটাৰ ইট ৱাজ ট্ৰান্সলেটেড ইন টু ইংলিছ বাই শ্ৰী অৰিবিন্দ ঘোষ অ'কে চ' ইংলিছলৈ এইটো ট্ৰাঞ্চফৰ্ম কোনে কৰিছিলে ট্ৰান্সলেট কৰিছিলে অৰিবিন্দ ঘোষে ট্ৰান্স এইটো বিশেষকৈ ট্ৰান্সলেট কৰিছিলে এন ঘোষে ট্ৰাঞ্চলেট কৰিছিলে কি হ'ল আমাৰ বংকিম চন্দ্ৰ চেটাৰ্জীৰ বন্দে মাতৰ সংগীত নেচনেল এনথেম হিচাপে ঘোষণা কৰা হ'ল নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ হোৱাট ইজ দ্য নেচনেল এনিমেল অফ ইণ্ডিয়া নেচনেল এনিমেল নেচনেল এনিমেল কোনটো হয় ৰয়েল বেংগল টাইগাৰ হনুমান লংগুৰ লায়ন ইণ্ডিয়ান এলিফেণ্ট ৰয়েল বেংগল টাইগাৰ হয় ইট ৱাজ ডিক্লেয়াৰ্ড এজ এ নেচনেল এনিমেল অফ ইণ্ডিয়া ইন এপ্ৰিল নাইনটিন হাণ্ড্ৰেড ছেভেনটি থ্ৰী ঊনৈশশ তেসত্তৰ চনত ৰয়েল বেংগল টাইগাৰক নেচনেল এনথেম ছী নেচনেল এনিমেল হিচাপে ঘোষণা কৰা হৈছিলে অকে

এনিমেল হিচাপে ঘোষণা কৰিছিলে ৰয়েল বেংগল টাইগৰ চ' নাইনটিন থ্ৰীৰ পাছত নাইনটিনি থ্ৰীক নেশ্যনেল এনিমেল হিচাপে ৰয়েল বেংগল টাইগৰ ঘোষণা কৰে এইটো মনত ৰাখিবলৈ সহজ দহ বছৰৰ ডিফাৰেঞ্চ আপোনালোকে ল'ব পাৰে নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন হু ইজ দ্য নেচনে হোৱাট ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অফ ইণ্ডিয়া নেশ্যনেল ফ্লাৱাৰ কি হয় ব্লেক অৰ্কিড লটাছ ৰ'জ এণ্ড ডেইজি য়েছ কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেনৰ সূত্ৰটোতো হ'ব লটাছ আৰু ন লটাছৰ যোনটো চাইণ্টিফিক নেম হয় সেইটো আপোনালোকে মনত ৰাখিব লাগিব ডেট ইজ নিলোম্ব এণ্ড নুচি ফেৰা অ'কে এইটো হৈছে আমাৰ চাইণ্টিফিক নেম কেতিয়াবা লটাছ বুলি নিদি আমাৰ চাইণ্টিফিক নেমটো দি দিব পাৰে সেইটো এবাৰ চাব আপোনালোকে নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি এইট ধৰ্মচক্ৰ ইন দ্য ইণ্ডিয়ান ট্ৰাইকুলাৰ হেজ পক্স হেজ ডেছ পোক চ' ধৰ্মচক্ৰ যোনটো আমাৰ ইণ্ডিয়ান ট্ৰাইকালাৰ হয় ঠিক আছে তাত কেইডাল দণ্ডা থাকে থাৰ্টিছ অপচন বিজেণ্টি ফ'ৰ নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি নাইন দ্য ফেচ সত্যমেৱ জয়তে হেজ বিন টেকেন ফ্ৰম ডেছ উপনিষদ মুণ্ডাকা এণ্ড সংয়োগ এণ্ড নাম্বাৰ ফ'ৰ্টি হৈছে নেশ্যনেল ৰিভাৰ ইস্ট আমার ন্যাশনাল রিভার বলে কাক জনা যায় ইন্ডুস, গঙ্গা ব্রহ্মপুত্র এন্ড নান অ'কে চ' য়েছ এট ইজ ডেট ইজ অপচন এ মুণ্ডকা এই মুণ্ডকা উপনিষদৰ পৰা সত্যমেৱ জয়তে যোনটো ফেজ হয় ক'ত লিখা আছে আমাৰ নেচনেল এমব্লেমত লিখা আছে তলতে ৰাইট তাতে এই মুণ্ডকা উপনিষদৰ পৰা লোৱা হৈছিলে আৰু নেচনেল ৰিভাৰ বুলি কাক কোৱা হয় নেচনেল ৰিভাৰ হৈছে গংগা নেক্সট কুৱেশ্যন নাম্বাৰ ফৰ্টি ওৱান নেচনেল এনথেম ৱাজ ফাৰ্ষ্ট চাংগিন এইটো মই অলৰেডি আপোনালোকক আগতে কৈছিলো নেচনেল এনথেমটো প্ৰথমতে ক'ত গোৱা হৈছিলে চ' নেচনেল লেণ্ডৱে গোৱা হৈছিলে আমাৰ ঊনৈশশ এঘাৰ চনত গোৱা হৈছিলে অকে ক'ত গোৱা হৈছিলে আপোনালোকে সকলো কোনটো জেগাত বিশেষকৈ এই নেচনেল লেণ্ডৱেটো প্ৰথমবাৰৰ কাৰণে পৰিৱেশন কৰা হৈছিলে কুৱেশ্যন নাম্বাৰ ফৰ্টি টু দ্য ৰেচিঅ' অৱ দ্য লেন্থ এণ্ড ব্ৰেথ অফ নেচনেল ফ্লেগ ইজ ন্যাশনেল ফ্লেগর রেসিও কি হয় লেন্থ কি ব্রেথ ইজ টু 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 ইজ টু থ্রি ফোর ইজ টু থ্রি এন্ড নান ইয়েস কলকাতা সেশন অফ আই এন সি ইয়েস ইজ রাইট আর এই কুয়েশন নাম্বার ফোরটি টু আনসারটা কি হব রেসিও অফ লেন্থ এন্ড ব্রেথ অফ দ্য নেশনল ফ্লেগ ইজ কুয়েশন নাম্বার ফোরটি টু শুদ্ধ উত্তর হব ডেট ইজ অপশন এ থ্রি ইজ টু টু নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি থ্ৰী প্লেয়িং টাইম অফ নেশ্যনেল এনথেম ইজ নেশ্যনেল এনথেমক কিমান সময়ৰ কাৰণে গোৱা হয় ফিফটি ছেকেণ্ড ফিফটি ওৱান ছেকেণ্ড ফিফটি টু ছেকেণ্ড ফিফটি থ্ৰী ছেকেণ্ড য়েছ ইট ইজ ফিফটি টু চেকেণ্ড নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ হাউ মেনি এনিমেলছ আৰ দেয়াৰ ইন আৱাৰ নেশ্যনেল এম্বলেম চ' আমাৰ নেশ্যনেল এম্বলেমটোত কিমানটা এনিমেলছ কি কি এনিমেলছ আছে অপশ্যনসমূহ চাওঁ ফ'ৰ এচিয়েটিক লায়নছ এণ্ড অপশ্যন বি এলিফেণ্ট এণ্ড হৰ্ছ অপশ্যন বি বল এণ্ড অপশ্যন ডি অল অফ দিছ চ' আমাৰ যোনটো নেশ্যনেল এম্বলেম এইটোত আমাৰ কেইটা এনিমেলছ পোৱা যায় অ'কে কোনকিটা আমাৰ এনিমেলছ আছে বিশেষকৈ ইয়াৰ গোটেইকেইটাই আছে কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফ'ৰৰ শুদ্ধটো হ'ব অপশ্যন ডি ডেট ইজ অল অফ দ্য এব ৰাইট চ' এইটো আমাৰ আপোনালোকে চাব পাৰে আমাৰ এছিয়াটিক লায়ন আছে তাৰপিছতে এলিফেণ্ট এলিফেণ্ট আছে লগতে আৰু লগতে আছে আমাৰ হৰ্ছ বল অ'কে আৰু তলতে লিখা আছে সত্যমেৱ জয়তে নেক্সট কুৱেশ্যন নাম্বাৰ ফৰ্টি ফাইভ হু ডিজাইন দ্য নেচনেল এম্ব্লেম অফ ইণ্ডিয়া চ' নেচনেল এম্বলেম কোনে ডিজাইন কৰিছিলে দীননাথ ভাৰ্গৱা এণ্ড অপশ্যন বি পিংগলী ভেনকায়া অকে কুৱেশ্যন কুৱেশ্যনাইলাইন কৰিছিলে অপশ্যন এ ইয়াৰ শুদ্ধ উত্তৰ হব দীননাথ ভাৰ্গৱ অকে আৰু পিংগল ভেংকায়া কি ডিজাইন কৰিছিলে সেইটো আপোনালোকে মোক সকলোৱে কব যে পিংগল ভেংকায়ে কি ডিজাইন কৰিছিলে আৰু নেশ্যনেল এমব্লেম ডিজাইন কৰিছিলে দীননাথ ভাৰ্গৱা

অশোকা চক্ৰ চিগনিফাইজোকা কি চিগনিফাই কৰে অশোক চক্ৰইজ এ চিম্বলিষ্ট চিম্বল অফ বুদ্ধিষ্ট ধৰ্মচক্ৰ ৰজেণ্ট টুৱেণ্টি থ্ৰী স্পক্স এণ্ড অপশ্যন চি ইট ইজ এ চিম্বল অফ বুদ্ধিষ্ট ধৰ্মচক্ৰিপ্ৰেজেণ্ট টুৱেণ্টি ওৱান স্পক্স বথ এণ্ড বি চ' কুৱেশ্যন নাম্বাৰ ফৰ্টি চেভেন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি য়েছ ডেট ইজ অপশ্যন এ টো ইয়াত শুদ্ধ হ'ব ইট ইজ এ চিম্বল অফ বুদ্ধিষ্ট ধৰ্মচক্ৰ ৰিপ্ৰেজেণ্টেড টুৱেণ্টি ফ'ৰ স্পক্স এণ্ড পিংগলি তেওঁ বিশেষকে ডিজাই য়েছ ডিজাইন কৰিছিলে ডিজাইন আমাৰ নেশ্যনেল ফ্লেগখন ডিজাইন কৰিছিলে আপডু ইজ ৰাইট অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি এইট দ্য ফাৰ্ষ্ট ৰুপি ইন ইণ্ডিয়া ৱাজ ইণ্ট্ৰডিউচ পাই ভাৰতৰ প্ৰথমটো ৰুপী কোনে ইণ্ট্ৰডিউচ কৰিছিলে অশোকা শ্বেৰচা চুৰি কুৱেশ্যন নম্বাৰ ফৰ্টি এইটৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি হ'ব চেৰচা চুৰি অ'কে চেৰচা চুৰীয়ে প্ৰথমবাৰৰ কাৰণে আমাৰ ফাৰ্ষ্ট ইণ্ডিয়ান ৰূপী ইণ্ট্ৰডিউচ কৰিছিলে কুৱেশ্যন নম্বৰ ফৰ্টি নাইন হুইচ অফ দ্য ফলয়িং ইজ এ নেশ্যনেল একোৱাটিক এনিমেল অফ ইণ্ডিয়া অসম ভাৰতৰ নেশ্যনেল একোৱাটিক এনিমেল তলৰ কোনটো হয় গেংগেটিক ৰিভাৰ ডলফিন প্লাটান্সিটা গ্লেংগেটিকা ফৰ্টি নাইনৰ শুদ্ধ উত্তৰটো কি হব আপোনালোকৰ উত্তৰসমূহ শুদ্ধহে হৈছে কিন্তু ইয়াতে কি হ'ব অপশ্যন বি টো আমাৰ শুদ্ধ হব বিকজ গেংগেটিক ৰিভাৰ ডলফিনক আৰু এটা নাম চাইণ্টিফিক নাম হৈছে গ্যাঙ্গেটিকা ওকে সো অপশন সি ইয়াতে ক্রেক্ট হব বোধ এ এন বি আর কারেক্ট সো আপনার যেটা ন্যাশনাল সিম্বল খি পড়ি তার সাইন্টিফিক নেম খিনও আপনাদের এবার পড়ি লোক কারণ সাইন্টিফিক নেমখানি ইম্পর্টেন্ট হয় কত আমার কমন নামটা নিদি পেলায় সাইন্টিফিক নেম তো দিবস বোধ এ এন বি আর কারেক্ট বিষ্ণু ইজ রাইট ইয়েস সো নেক্সট কুয়েশন নাম্বার ফিফটি এই আমার লাস্ট কুয়েশন হব ইন দ্য মাইথোলজি গংগাৰ ভেহিকুলজী অফ ইণ্ডিয়াত ডলফিন পিকক বান যিহেতু আমি গেংগেটিক ৰিভাৰ ডলফিনৰ কথা পঢ়ি আছো চ' যোনটো আমাৰ নেশ্যনেল নেশ্যনেল আমাৰ একোৱাটিক এনিমেল হয় আৰু ডলফিন হৈছে কি আমাৰ গংগা মাৰ ভেহিকুল বুলি কোৱা হয় অ'কে চ' ইন দ্য মাইথলজি গংগা ইজ কনচিডাৰ্ড এজ এ ভেহিকুল অফ গডেচেছ অফ গংগা য়েছ চ' আমি কিছুমান ফাৰ্ষ্ট ফেক্ট কিছুমান চাই লওঁ ইম্পৰ্টেণ্ট কিছুমান ফেক্ট অ'কে এইটো আমাৰ লাষ্ট কুৱেশ্যন আছিলে লাইক নেশ্যনেল এম্ব্লেম্বৰ ওপৰত আপোনালোকে চাব পাৰে নেশ্যনেল এম্বলেম ইজ এডাপটেশ্যন ফ্ৰম দ্য চাৰনাথ লায়ন কেপিটেল অৱ অশোকা এণ্ড দ্য ফৰ এনিমেল অকে ইয়াৰ ভিতৰত আমাৰ যোনটো বল হয় সেইটো আমাৰ ভিজিবল হয় আৰু যোনটো আমাৰ এলিফেণ্ট হয় এলিফেণ্ট ইজ নট ভিজিবল অকে আমি দেখা নাপাওঁ সন্মুখৰ ফালৰ পৰা নেক্সট নেচনেল এম্বলেম এইটো এডপ্ট কৰিছিলে গভমেণ্ট অফ ইণ্ডিয়াই

ল এনথেম জনগণৰ মদ প্ৰথমবাৰৰ কাৰণে কলকাতা ষ্টেচনত গোৱা হৈছিলে ঊনৈছশ এঘাৰ চনত তাৰ পাছতে ইণ্ডিয়ান কনষ্টিটিউচনে নেচনেল এনথেমটোক এডপ্ট কৰিছিলে ফ'ৰ্থ জানুৱাৰী নাইনটিন হাণ্ড্ৰেড ফিফটি আৰু এইটো আমাৰ ইংলিছ ৰেণ্ডাৰিং হেজ বিন গিভেন বাই দা টেগৰ হিমচেল্ফৰিজিনেল বাই বেংগলী বাই ৰবীন্দ্ৰনাথ টেগৰ দ্য নেচনেল এনথেম

আনন্দ মঠত লিখিছিলে এণ্ড ইট ৱাজ ফাৰ্ষ্ট চং ইন এইটিন হাণ্ড্ৰেড নাইন বাই শ্ৰী অৰবিন্দ নেচনেল কেলেণ্ডাৰ এইটো আমাৰ ইম্পৰ্টেণ্ট হয় নেশ্যনেল কেলেণ্ডাৰ নেশ্যনেল কেলেণ্ডাৰ বেচ অন দ্য চাকা ইৰা ছা ইৰা দেট ইজ ৱাজ এডপ্টেড ইন টুৱেণ্টি টু মাৰ্চ নাইনটিন হাণ্ড্ৰেড ফিফটি চেভেন হক হয়তো কুয়া হয় সাকা ইরা আর টুয়েন্টি টু মার্চ নাইনটিন হান্ড্রেড ফিফটি সেভেন এডপ্ট করা হয়েছিল চাইত্রা ইজ দ্য ফার্স্ট মান্থ অফ দ্য ইয় হুজ ফার্স্ট ডে ফলস অন দ্য টুয়েন্টি টু মার্চ নর্মেলি এন্ড টুয়েন্টি ওয়ান মার্চ ইন এ লিপ ইয়ার ওকে ডেন দ্য নেশনাল ক্যালেন্ডার হেজ অলসো থ্রি সিক্সটি বাইভ থ্রি সিক্সটি সিক্স ডেজ চাইত্রা হেজ এ থার্টি ডে নর্মেলি এন্ড থার্টি ওয়ান ডে ইন এ লিপ ইয়ের তারপাশে আমার ন্যাশনাল ফ্লেগ ডেট ইজ এডপ্টেড ইন টুয়েটি টু জুলাই নাই হান্ড্রেড ফর্টি সেভেন এন্ড ইয়ার যুাইট আর ব্রেড হয় অলরেডি কল টু ইজ টু থ্রি এন্ড ন্যাশনাল ফ্লেগর ওপর আর একটা আপনারা চাবেন দেমচক্র টুয়েনটি ফোর স্পিক্স হুইল হয় টুয়েনটি ফোর দান্ডা আছে তাতে আর ডিসপ্লে অফ ন্যাশনাল ফ্লেগ ইজ গভর্ন বাই দ্য ফ্লেগ কোড অফ ইন্ডিয়া নাইন্টিন হান্ড্রেড টু থাউজেন্ড টু এণ্ড হুইচ টুকেক্ট টুৱেণ্টি জানুৱাৰী টু থাউজেণ্ড টু অ'কে এইখিনি বহুত বেছি আপোনালোকৰ এক্সপ্লেনেশ্যন নালাগে সেইকাৰণে মই জাষ্ট আপোনালোকক কৈ দিছো ইনফৰমেশ্যনখিনি প্ৰভাইড কৰি দিছোঁ আপোনালোকে সকলোৱে গোটেইখিনি বুজি পাবই যিহেতু কেতিয়া এডপ্ট কৰা হৈছিলে ইয়াৰ মিনি ইয়াৰ কি চিগনিফাই কৰে কোনখন চেচনত কৰা হৈছিলে এইখিনি ইম্পৰ্টেণ্ট হয় অ'কে চ' কিছুমান বেলেগ বেলেগ আমাৰ নেশ্যনেল চিম্বল আছে সেই নেশ্যনেল চিম্বল লাইক নেশ্যনেল বাৰ্ড হৈছে আমাৰ পিকক অ'কে এণ্ড নেশ্যনেল ফ্ৰুইট হৈছে মেংগো ইয়াৰ চাইণ্টিফিক নেমখিনি দিয়া আছে নেশ্যনেল ফ্লাৱাৰ হৈছে লোটাছ এণ্ড নেশ্যনেল ট্ৰি হৈছে বানিয়ান তাৰপিছতে নেশ্যনেল এনিমেল টাইগাৰ ৰয়েল বেংগল টাইগাৰ নেচ নেক্সট নেশ্যনেল একুৱাটিক এনিমেল ৰিভাৰ ডলফিন চাইণ্টিফিক নেমটো মনত ৰাখিব আৰু নেচনেল ৰিভাৰ ইজ গংগাছ অ'কে যদি আমি দুইটাৰ মাজত কম্পেৰিজন কৰোঁ কম্পেৰিজন বিটুইন নেশ্যনেল এনথেম এণ্ড নেশ্যনেল চং চ' নেচনেল এনথেমটো দিছিলে জনগণৰ নেশ্যনেল এনথেমটো হৈছে জনগণৰ মনৰ নেশ্যনেল ছং হৈছে বন্দে মাতৰম নেশ্যনেল এনথেম আমাক দিছিলে ৰবীন্দ্ৰনাথ টেগুৰ নেচনেল চং দিছিলে আমাৰ বংকিম চন্দ্ৰ চেটাৰ্জীয়ে অ'কে নেশ্যনেল এনথেম ইট ইজ অৰিজিনেলি ইন বেংগলী ভাৰচন আৰু নে বন্দে মাতৰম অৰিজিনেলি ইন দ্য সংস্কৃত ভাৰচন প্ৰথমতে আমাৰ নেশ্যনেল এনথেমটো গোৱা হৈছিলে ঊনৈছশ এঘাৰ চনৰ কলকাতা ছেচনত আৰু নেশ্যনেল ছংটো গোৱা হৈছিলে এইটিন হাণ্ড্ৰেড নাইণ্টি ছিক্স কলকাতাত ৰাইট অ'কে ইং এণ্ড তাৰ পাছত আমাৰ টেগৰে ইংলিছ ভাৰ্চনটো দিলে তাৰপিছত শ্ৰী অৰবিন্দ ঘোষ অৰবিন্দই আমাক কি কৰিলে নেশ্যনেল ছংটোৰ ইংলিছ ট্ৰাঞ্চলেশ্বনটো দিলে ৰাইট চ' ইমানখিনি আছিলে আমাৰ নেশ্যনেল চিম্বল আৰু যদি আৰু কিবা থাকে মই আপোনাক আপকামিং ক্লাছত দিবৰ কাৰণে চেষ্টা কৰিম তাৰ আগতে মই আপোনালোকক এটা ক'ব বিচাৰিছোঁ যে কালি আমি ডিছকাছ কৰিছিলোঁ এটা কুৱেশ্যন কুৱেশ্যন নাম্বাৰ এইট ংইচ অফ দ্য ফলিং চ' চৰি চৰা যোন ইঞ্চিডেণ্ট হৈছিলে উত্তৰ প্ৰদেশৰ সেই চৰি চৰা ইঞ্চিডেন্সটোত সেইটো সময়ত আৰু কোনটো মুভমেণ্ট হৈ আছিলে সুধিছে চ' ইয়াৰ শুদ্ধটো হ'ব নন কপাৰেশ্যন মুভমেণ্ট অকে এতিয়া মনত ৰাখিব লাগিব এই চৰি চৰা ইঞ্চিডেণ্টটো হোৱাৰ কাৰণে নন কপাৰেশ্যন অলৰেডি হৈছিলে অকে আৰু চিভিল ডিচ অবিডেন্স মুভমেণ্টটো লঞ্চ কৰিব বিচাৰিছিলে নাইনটিন হাণ্ড্ৰেড টুৱেণ্টি ওৱানতে অকে চ' চৰি চৰা কাণ্ডটো হোৱা কাৰণে চিভিল ডিচ অবিডেন্স মুভমেণ্ট সেইটো সময়ত লঞ্চ নহল আৰম্ভ নকৰিলে কিন্তু আমাৰ নন

চ' ইমানখিনি আমি ডিচকাছ কৰিলোঁ যদি আপোনালোকৰ কিবা সুধিবলগীয়া থাকে কমেণ্ট চেকশ্যনত সুধিব পাৰে থেংক ইউ ফৰ ৱাটিং ইফ ইউ হেভ এনি ডাউট চিকেন আগছ ইণ্ডা কমেণ্ট চেকশ্যন বিলো আৰু ইয়াৰ পি ডি এফটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত মই লিংকত দি দিম কেইদিনমানৰ পাছত এতিয়া আজি নহয় কেইদিনমানৰ পাছত দি দিম তেতিয়া আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আমাৰ ৱেবচাইটত গৈ পেলাই নহ'লে যিসকলে এনৰোল কৰিছে তেওঁলোকে আমাক পি ডি এফটো থেংক ইউ ফৰ ৱাচিং আজি ভিডিঅ' দিয়া দেৰি হ'ল একচুৱেলি এটা নতুন কামত বিজি আছিলো আৰু সেই নতুন কামটো আপোনালোকৰ লগত সকলোকে শ্বেয়াৰ কৰিম কেইদিনমানৰ পাছত এটা ভাল খবৰ আপোনালোকৰ লগত সকলোকে শ্বেয়াৰ কৰিম আৰু সেইটো কামৰ কাৰণে মই অকণমান বিজি আছিলো আৰু ভাল খবৰটো সকলোৰে লগত শ্বেয়াৰ কৰিব পাৰিলে মোৰ নিজৰো ভাল লাগিব চ' যেতিয়া সকলো ধৰণৰ কনফাৰ্মেশ্যন হ'ব তেতিয়াহ'লে আপোনালোকক মই নিশ্চয় মোৰ ভাল খবৰটো জনাম যিহেতু ইমান দিনৰ পৰা আপোনালোকৰ লগত জড়িত হৈ আছো কথাবিলাক ক'ব পাৰিলে ভাল লাগে ৰাইট চ' থেংক ইউ ফৰ ৱাটিং এণ্ড গড ব্লেচ ইউ এণ্ড গুড লাখ ফৰ ইয়ৰ এক্সামিনেশ্বন